was going back to my YouTube channel. Swagatam zone. Aaj bahut dinor muat. Mane bahut dinor muat. Apnalok mazor guys. Mane aaj ami logo zone khole jam logo zone god niye nibo. Logo zone hoy. Aaj jotto jam. Kono udeshyo na ami video bolbo. Mane jotto jam. Chai ten jam. Ki hoy ta na. Hobto ami video to sai dibo. Hey, aiso. Eta mane mo ghor pa online lang duniya ke ya online lang. Aiso koli school ti sokoli lo aisum ta mane. Aaj ei dukan amar gaon main dukan khon. Aaj main gaon dikho main dukan. He khon mo roisin ta mane shikhor school pindhi lo bolo. Jai manjon mati asun dukan lo. Ha na ha ha ha. Dei lo koi ha. Ta mane aaj kali shikho bonwa style ta mane. Ki bolu? Shikho bonwa style ta mane. Ya khali loisun a shikho tu beas ne pal de shikho tu khabo digibo. Jai mo ya duniya ke dekhwa disu style. Eitu eitu goi eitu goi eitu goi bini. Mai tu boss tu mal khon. Eita ei eitu boss tu eitu beas boss. Khalo khai sun ao. তাকে 10 টকা এটা বুটলি পাইছিল আহোঁতে এই 10 টকাই মেনেজ কৰি কিনি লৈছো না লৈ হয় না ৰাইছকল হয় না অঁ হয় সেই গান গৈছো তহঁতে বেয়া বস্তু নাখাবি দেই আজিকালি জানো নিউ ষ্টাইল মিলোৱা তাৰমানে মিলোৱা এইটো বস্তুটো মিলোৱাটো ষ্টাইলটো তাৰমানে বেলেগ ধৰণৰ তাৰমানে মোৰ কি কৰি এতিয়া হৈ গল এতিয়া কামটো হৈ গল এতিয়া মাল অকে একদম মজা স্পেচিয়েল হৈ গল এতিয়া কাটি দিয়া আমি 7 মিনিটৰ পাছত আমি এটা 7 মিনিটৰ পাছত আমি পাই গলোগে পাটনা জনৰ সৈতে আমি এটা ব্ৰহ্মপুত্ৰ পাইছো সুন্দৰ পৰিৱেশ এটা সুন্দৰ পৰিৱেশ তাৰমানে এতিয়া আমি আপোনালোকক সম্পূৰ্ণ দেখাই যাম তাৰমানে ব্ৰহ্মপুত্ৰখন আমাৰ ওচৰতে আছে বা হ'লেও দেখাই যাম ব্ৰহ্মপুত্ৰখন আমাৰ এই ভাইৰ সৈতে ভাই বুটমা কালাৰ সৈতে বুটমা কালাৰ আজি মন মন সকল কেনেকুৱা লাগিছে মনখন কেনেকুৱা লাগিছে আজি বহুত ভাল লাগিছে বহুত দিনৰ মত আজি নৈ পাওঁ হয় হয় নৈ নহয় ব্ৰহ্মপুত্ৰ কেনেকে চাতে হ কথা অলপ ভুল হৈ গল বা একো কথা নাই আমি আজি বহুত দিনৰ মত মানে আজি আহিছো ইয়ালে ব্ৰহ্মপুত্ৰ চাই যাওঁ বুলি বহুত দিন দেখা নাই ব্ৰহ্মপুত্ৰ চাই ভাবিছো বুলি ভাবিছো আৰু এতিয়া সম্পূৰ্ণভাৱে দেখাই যাম আৰু দেই আহিছকল আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই দিব এতিয়া আমি এই স্কুটিত উঠিছো এই আমি পাটনা বলা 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 আমাৰ বুটমা কালাৰ কি অ' বুটমা বুটমা কালাৰ চেম আৰু মই নিজক লোকক হাঁহিছো মই মানুহ জানো তেনে মাটি কলটো এই আমি গৈ চা আপোনালোকে চাহ এয়া চাহ ধুনীয়াকে চাওকচোন চাচোন বাৰু এয়া তোমাক ধুনীয়া আৰু এয়াত আপোনাৰ জানুৱাই খাবলৈ আহে পিকনিক কিবা এটা পিকনিক না ইয়াত জানুৱাই খাবলৈ আহে আৰু বিভিন্ন ধৰণৰ দৈত্যৰ মানুহ আহে ইয়াতে খাই আৰু ভাল চাই লওক ধুনীয়া পৰিৱেশ আমাৰ আমি আমি নদী কাষৰীয়া মানুহ যে স্কুটি চকল ষ্টাৰ্ট কৰো স্কুটি চকল এয়া আমাৰ ডাবল ষ্টেণ্ড কৈছে এইডাল তাৰমানে এইডাল ষ্টেণ্ডডাল জানে ভাই থাকিলে তাৰমানে এইডাল ৰছী এডালে মেট হৈছোঁ তাৰমানে এতিয়া আমাৰ এয়া কহোৱা বন নেকি এনেকুৱা নিচিনা এয়া আমাৰ ভাই এতিয়া আমি কিনো কম আৰু দুৱা খাগে কওঁচোন বাৰু দেই মানে কি হল ধুনীয়াকে দেখামগ বুলি ভাবিছিলো তাৰমানে এইফালে মানে ৰাস্তা আছিলে মানে এতিয়া সেই ৰাস্তাটো তাৰমানে এতিয়া পানী হৈ গল এয়া পানী পানী হৈছে এয়া পানী হৈ গল তাৰমানে এতিয়া যাব নোৱাৰিম তাৰমানে যদি শুকাই আৰু ধুনীয়াকৈ দেখাই দিম আৰু বুলি কৈছে দেই এয়া চাওক এয়া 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 হয় হয় এতিয়া আমি দুইটি এতিয়া যাব নোৱাৰা দুখত তাৰমানে ধুনীয়াকৈ ইয়াতে বহি লৈছো তাৰমানে এতিয়া কাহিনীটো ক'বলৈ গ'লে বহুতেই বহুতেই কাহিনী এতিয়া কি কম আৰু দুখৰ কথা ন আমি ই লাল চাল ই লাল পিন্ধি আছো মোৰ লাল পিন্ধি আছো তাৰমানে আজি গোসানীৰ ওপৰত আহিছো তাৰমানে ন গোসানীৰ ওপৰত এতিয়া কথাটো হ'ল কি এতিয়া মেইন কথাটো ক'বলৈ গ'লে বহুতেই আছে ইয়াতে আপোনালোকতো কথা এটা কওঁ তাৰমানে দেই তহঁতকো আমাৰ মোৰ ছাবস্ক্ৰাইবাৰখিনিকো কৈছো কথাখিনি তাৰমানে তহঁতে আজিকালি তাৰমানে কি হ'ল জানো তাৰমানে ভিডিঅ'বিলাক চাই নিদিওঁ তাৰমানে দেই তহঁতৰ এতিয়া ভিডিঅ'বোৰ চাই নিদিলে তাৰমানে মোক কি হ'ব জানো জানো তহঁতে যদি মোৰ ভিডিঅ'বোৰ চাই নিদিয়ে নহয় মোৰ ল'ৰা ছোৱালী ভোকত মৰিব কোনোবা সেই প্ৰত্যেকটো স্কু হ'বগৈ তাৰপৰা আহি সিটো আকৌ ক'ৰবাত বোৱাইছো কৰিবগৈ তাৰমানে সেইকাৰণে তাৰমানে তহঁতে ধুনীয়াকৈ তাৰমানে ভিডিঅ'খন চাই দিব লাগে তাৰমানে
তহঁতৰ মৰমত মোৰ ল'ৰা ছোৱালীকেইটা তাৰমানে ভাল হব তাৰমানে হয়না বিয় হয় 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 এতিয়া বিয় কি দুৱাখা কি কম বুলি ভাবিছ এই আমাৰ মৰমৰ ছাবস্ক্ৰাইবাৰ সিহঁতৰ গাঁৱত মানে নিবি হয় এনে গাঁৱত ইয়াক বুটমা কালা বুলি মাতে এখেতক আমাৰ গাঁৱত সিহঁতৰ গাঁৱত মাটি কল বুলি মাতে হয় হয় বাৰু হয় হয় মাটি কল বুলি মাতে মাটি কল আচ্ছা আচ্ছা বাৰু এতিয়া এই ছাবস্ক্ৰাইবাৰ মৰমৰ ছাবস্ক্ৰাইবাৰ খিনি কাৰণে কি কব বিচাৰিছ তই অ মৰমৰ ছাবস্ক্ৰাইবাৰ খিনি কাৰণে এটা কথাৰ অনুৰোধ মই জনাইছো জনাইছে মানে বহুত কষ্ট কৰি লাজে অপমানে অপমান আজিকালি তাৰমানে আগত মানে এই মুখত লাজ আছিলে আজিকালি তাৰমানে গৈ পেলাই ইখিনিত পালেগৈ তাৰমানে ইমানেই লাজ লগা হৈ গল মানে কেলে লাজ লগাল ভিডিঅ' বনাব নোৱাৰো তহঁতে তহঁতে সহযোগ কৰিছ বাৰু নকওঁ নহয় আৰু অলপ কৰিব লাগে দেই মোৰ মতে সেইবুলি ভিডিঅ'খন কৰবাত যাবলৈ হলেও পইচা টকাও নাথাকে তাৰমানে ঘৰ পৰা যেন তেন পেয়াটো চুকোতে ফুটা হৈ গল তাৰমানে আৰু পইচা নাই আৰু তাৰমানে যিমান পাৰি ঘৰত সাঁচি থৈছিলে সেইটো কি পইচা মই মনে মনে হলেও মোৰ ভিডিঅ'টো তাৰমানে তাতে ঘৰলৈ পঠিয়াই দিবি আকৌ দেই লাজ বিস্কুট তাৰমানে মাৰিব ঘৰত গম পালে এতিয়া যিটি পেয়া আছিলে আমাৰ ঘৰত যিটি পেয়াটি তাৰমানে মতে তলেদি ফুটা কৰি কৰি পইচা নুংতে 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 নাই আৰু তাৰমানে ভিডিঅ' বনাবও নাই পোৱা তাৰমানে সেইকাৰণে অ তহঁতে ভিডিঅ'টো চাই দিলে মই কিবা বুলি ক'ব পাৰি আৰু হয় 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 আৰু পইচা উলিয়াই যিটো পেয়া ফুটা গ'ল ফুটা গ'ল হাকু এডাল লগাই চামুক লগাই পেলাই পইচা উলিয়াই এতিয়াতো এতিয়া পইচা শেষ হৈ গ'ল আৰু এতিয়া উপায় নাই আৰু পৰিৱেশ আমাৰ ব্ৰহ্মপুত্ৰ আমাৰ ঘৰৰ ওচৰৰ পৰা বেছি দূৰ নহয় এক কিলোমিটাৰমান দূৰ আমাৰ মানে কি আৰু ব্ৰহ্মপুত্ৰ আৰু ধুনীয়া ধুনীয়া ফুলিছে ফুল ফুলিছে ফুল ফুলিছে মৰহি যাব জীৱনো কষ্ট পাব এই এনেকুৱা নিচিনা ধৰক এয়া পাটনাৰ বহি লৈছে একদম ধুনীয়াকে বহি লৈছে ধুনীয়াকে আৰু কাষত থকা যিটো বেল আইকনটো তাৰমানে ধুনীয়াকে আৰু ধৰ টিংকৈ টিপি পিনি দবাই দিব আৰু হয়না হয় ধন্যবাদ থাকিল নমস্কাৰ অ নমস্কাৰ ধন্যবাদ থাকিল